এই অফিচাৰবিলাকক গভৰ্ণমেণ্ট ছাসপেণ্ড কৰিছে, কাকো এৰেষ্ট কৰিছে। এইটো আসাম গভৰ্ণমেণ্ট এটা বোল্ড ষ্টেপ লৈছে বুলি আমি ভাবোঁ। এই কাৰণে আমি আমাৰ মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মাক আমি বৰাক ডেম'ক্ৰেটিক ফ্ৰণ্টৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ যে এনেকুৱা এটা বোল্ড ষ্টেপ ল'বৰ কাৰণে। আৰু এ পি এছ চি তেতিয়া যে চেয়াৰমেন আছিলে ৰাকেশ পাল, তেওঁ ইতিমধ্যে জেলত থাকি আহিছে। আমি বৰ লাজ পাইছোঁ, ৰাকেশ পাল এজন বংগালী। এই ৰাকেশ পাল বংগালী মানুহ হৈ এই এ পি এছ চিৰ নিচিনা ইমান এটা ইম্পৰ্টেণ্ট ডিপাৰ্টমেণ্ট, তাত কৰাপশ্যন কেনেকুৱা কৰিব পাৰিলে? তেওঁতো বাঙালী জাতিৰ কলংক। আজি অফিচাৰক ছাসপেণ্ড কৰিছে, এৰেষ্ট কৰিছে, খুব ভাল কথা। কিন্তু এই তেখেতক নিয়োগ কৰাৰ কাৰণে এই কেলেংকাৰীৰ যে মূল নায়ক ৰাকেশ পাল, তাক কোনে এপইণ্টমেণ্ট দিছে? এই তৰুণ গগৈ যেতিয়া মুখ্যমন্ত্ৰী আছিলে তেতিয়া আমাৰ অসমৰ মন্ত্ৰী আছিলে গৌতম ৰায়। এই গৌতম ৰায়ৰ নিজৰ মানুহ ৰাকেশ পালক তৰুণ গগৈক মিছগাইড কৰি তাক এপইণ্টমেণ্ট দিছিলে। আৰু এই যে কেণ্ডিডেটবিলাক আজি অভিযুক্ত হৈছে, ইয়াৰ অধিকাংশ যিমান টকা লেনদেন কৰিছে এইবিলাকত গৌতম ৰায়ো জড়িত আছে। গতিকে আজি খালি অকল ৰাকেশ পালক এৰেষ্ট কৰিলে আৰু অফিচাৰবিলাকক এৰেষ্ট কৰিলে নহ'ব। তাক যে সহায় কৰিছে এই কেণ্ডিডেটবিলাক ছিলেকশ্যন কৰাত যি তাত যে তাৰ হাত আছে, আজি গৌতম ৰায় তাকো গ্ৰেপ্তাৰ কৰিব লাগে। গোটেই অসমৰ ভিতৰত এই এডিশ্যনেল এছ পি চব ডিষ্ট্ৰিক্টত এজন কৰি আছে। আমাৰ ইয়াত যে এডিশ্যনেল এছ পি কল্যাণ দাস আছিলে তেওঁ প্ৰমোশ্যন পালে, পাই ইয়াতে থাকি গ'ল। দুইজন এডিশ্যনেল এছ পি, কিন্তু এই কল্যাণ দাস গোটেই চিণ্ডিকেট কণ্ট্ৰল কৰিছে। এই যিমান কয়লা, বালি, পাথৰ, গৰু, সুপাৰি এইবিলাক যিমান চিণ্ডিকেট হৈছে চববিলাক কণ্ট্ৰল কৰি আছিলে এই কল্যাণ দাসে। তাক এতিয়াও এৰেষ্ট কৰা নাই, গতিকে তাকো এৰেষ্ট কৰিব লাগে।